সেইকাৰণে ফ্লাইঅভাৰ মই খালী কৰি দিলোঁ। শংকৰদেৱ কলাক্ষেত্ৰৰ ফ্লাইঅভাৰ মই খালী কৰিলোঁ। গুৱাহাটীৰ মই গোটেই ফুটপাথ খালী কৰি দিম, অসমীয়া মানুহখিনি ওলাই আহক, গুৱাহাটীত চাফাই কৰি দিব, আমাৰ মিয়া মানুহবিলাকক মছলা মছলা চব্জি তব্জি বিক্ৰী কৰিব নিদিয়ে, এনেকুৱা কথা এজন চিফ মিনিষ্টাৰৰ মুখৰ পৰা। মুখ্যমন্ত্ৰী শৰ্মা আৰু বদৰুদ্দিন আজমলৰ বাকযুদ্ধ, অসমীয়া মিয়াৰ কাম কাজক লৈ চলিছে সাম্প্ৰদায়িক চৰ্চা। মইতো ভাতৃত্ব ভাৰৰ চেষ্টা কৰি আছো, চিফ মিনিষ্টাৰ হিচাপে এইটোৰ বাটাবাটিৰ চেষ্টা কৰি আছে, যদি কোনো ঘটনা এইটোৰ ওপৰত হয় চিফ মিনিষ্টাৰ 100% দায়ী। মুখ্যমন্ত্ৰী শৰ্মা আৰু বদৰুদ্দিন আজমলৰ এই বাক যুদ্ধক লৈ সমালোচনা বিশিষ্ট চিন্তাবিদ হীৰেণ গোহাঁই। জনতাক হিতাধিকাৰী সৃষ্টি কৰি ধুদৰ পচলা সজালে চৰকাৰে, ফ্ৰী চাউল ব্যৱস্থাৰে কৰ্মবিমুখ অসমীয়া লোক, অভিযোগ বুদ্ধিজীৱীগৰাকীৰ। অসমীয়া মানুহক চৰকাৰে ধুদৰ পচলা কৰিছে, বহুৱাই বহুৱাই চাউল খুৱাই, এটা তাৰ এটা চৰ্ত দিব লাগিছিল, তোমালোকে যদি ফ্ৰী চাউল লোৱা তাৰ বিনিময়ত তোমালোকে দেশৰ প্ৰতি এইটো সেৱা আগবঢ়োৱা। ডক্টৰ গোহাঁইৰ মতে প্ৰথমে ল'ৰা ছোৱালীক কৰ্মবিমুখ কৰি এতিয়া প্ৰতিযোগিতাৰ ধাৰণা দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীজনে লতা পাক মাৰি যদি মিয়াৰ পৰা শিক্ষা ল'বলৈ কয়, মিয়াৰ লগত প্ৰতিযোগিতা কৰিবলৈ কয়, তেনেহ'লে বুজিব লাগিব তেওঁৰ কথাৰ কোনো হেৰি নাই, গুৰুত্ব নাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বদৰুদ্দিন আজমল এই বাক যুদ্ধ মাথো বিজেপিৰ ইছ্যু কেন্দ্ৰিক ফচল বুলি দাবী শিৱসাগৰৰ বিধায়ক অখিল গগৈ। চৰকাৰখনৰ মূল তিনি ইছ্যু তল কৰিবলৈ আজমলক সন্মুখত অনা বুলি অভিযোগ বিধায়কগৰাকী। মূল্যবৃদ্ধিকে ধৰি বিজেপি বিৰোধী অৱস্থান জনগণৰ এই বিষয়টোৰ পৰা আঁতৰাই হিন্দু মুছলমান কৰি দিব পাৰিলে ভাল। সাম্প্ৰদায়িক ৰাজনীতিৰে ধৰি ৰখা দুই নেতা ক্ৰমে এজন হিন্দু আৰু এজন মুছলমানৰ চৰ্দাৰ বুলি অভিযোগ। সেই নিৰ্বাচনৰ আগত দুই নেতাই বুজাবুজি এনে শ্ৰুতলিপি পঢ়া বুলি দাবী। পিছে অসমৰ ৰাইজক এই সাম্প্ৰদায়িক কথা বতৰাৰ পৰা আঁতৰত থাকিবলৈ আহ্বান অখিল গগৈ। সকলো সাম্প্ৰদায়িক প্লেয়াৰ কিছুমানক মানে ইতিমধ্যেতো আপোনালোকে জানে যে ইতিমধ্যে খেলৰ পৰা গুচিয়ে গৈছিলে, তেওঁলোক আগতে আগৰ ইনিংছত খেলিছিলে, এই হুজাই যে MLA আছিলে আগৰ সেই ইনিংছবিলাকৰ পৰা গুচিয়ে গৈছিলে খেলৰ পৰা, তেওঁলোকক আকৌ মগাই আনিছে উগ্ৰ সাম্প্ৰদায়িক কথাবিলাক ক'ব পাৰে। ইফালে নিৰ্বাচনক উদ্দেশ্যে পুনৰ মিয়া প্ৰসংগক ইচ্ছাকৃতভাৱে চৰ্চালৈ অনা বুলি শুকুৰবাৰে ব্যক্ত কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। বিজেপিয়ে উন্নয়ন স্তব্ধ হৈ থকা তেওঁলোকৰ ধাৰ লৈ লৈ চৰকাৰ চলত অহা কথাবিলাক তল পেলাব বিচাৰিছে। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।